কারাগারৰ পৰা ওলাল বিকি প্ৰসাদ গুপ্তা জামিন মঞ্জুৰৰ পিছতে কারাগারৰ পৰা ওলাল বিকি পিআর বন্দত জামিন মঞ্জুৰ হল বিকি গুপ্তাৰ কামৰূপ সিজিএম আদালতে মঞ্জুৰ কৰে জামিন আদালতত আৰক্ষীৰ দুখ স্বীকাৰ আদালতত উপস্থিত আছিল থানাৰ ওচি আৰু আইও ঘটনাত জড়িত সকলোৰে বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা সেই কথা উল্লেখ কৰা হৈছে আদালতত অন্য পাঁচগৰাকী আৰক্ষীকো দিয়া হৈছে সমন পল্টন বজাৰ আৰক্ষীয়ে ফাইনেল ৰিপৰ্ট দিলেই দুখমুক্ত হ'ব বিকি গুপ্তা ইতিমধ্যেই দুখমুক্তৰ কথা উল্লেখ কৰা হৈছে আৰু তেওঁ কাৰাগাৰৰ পৰা ওলাইছে কিন্তু সমান্তৰালভাৱে আৰক্ষীৰ ভূমিকাৰ ওপৰত প্ৰশ্ন উত্থাপন হৈছে এটা সাক্ষ্যক প্ৰমাণ বাৰু পোৱা গ'ল কাৰণ তাত কেমেৰা আছিল যদি কেমেৰা নহ'লহেঁতেন তেনেহ'লে এই প্ৰমাণখিনিও কেতিয়াও আমি নাপালোহেঁতেন বা জনসাধাৰণে গম নাপালেই হয় কিন্তু বাস্তৱ ক্ষেত্ৰত কি হৈ থাকে আৰক্ষীয়ে একাংশ লোকৰ ওপৰত কেনেধৰণৰ অত্যাচাৰ কৰি থাকে তাৰ জল জল পদ পদ প্ৰমাণ এয়া আৰক্ষীৰ যি ঘটনা কেমেৰাত বন্দী হ'ল তেনে বহু ঘটনা দৈনিক হৈ আছে কিন্তু কেমেৰাত বন্দী নোহোৱাৰ বাবে আৰক্ষীৰ ওপৰত আক্ৰমণ বুলি এগালমান গোচৰ জাপি দি এজন মানুহৰ ভৱিষ্যত ধ্বংস কৰি দিয়ে বহু আৰক্ষীয়ে কথা হ'ল আজিৰ যুগত আৰক্ষীয়ে ৰাস্তাৰ যিকোনো ধৰণৰ তালাচীৰ সময়ত ভিডিঅ' ৰেকৰ্ডিং বাধ্যতামূলক কৰাটো দৰকাৰ এতিয়া চৰকাৰে এই বিষয়টো অতি সূক্ষ্মভাৱে চাব লাগে যেতিয়াই যিকোনো স্থানত আৰক্ষীৰ লোক মকৰল কৰা হয় আৰক্ষীৰ লোকে তালাচী চলায় সেই সময়ত প্ৰশাসনৰ তৰফৰ পৰা আৰক্ষীৰ তৰফৰ পৰা ভিডিঅ' ৰেকৰ্ডিঙৰ ব্যৱস্থা কৰি দিব লাগে নহ'লে বহু নিৰপৰাধী লোক এনেধৰণে আৰক্ষীৰ আক্ৰমণৰ সন্মুখীন হৈ আহিছে এতিয়াও হৈ আছে আৰু আগন্তুক দিনতো হৈ থাকিব কেমেৰা থকাৰ বাবে এইখিনি কথা ধৰা পৰিল কিন্তু বাস্তৱ ক্ষেত্ৰত তেনে বহু ঘটনা সংঘটিত হৈ থাকে বহু আৰক্ষীয়ে সাধাৰণ মানুহক কেনে ব্যৱহাৰ কৰে জল জল পদ পদকৈ ওলাই পৰিব যেতিয়া ভিডিঅ' ৰেকৰ্ডিঙৰ ব্যৱস্থা কৰিব এটা কথা ঠিক সকলো আৰক্ষী একে নহয় কিন্তু অধিকাংশৰে ব্যৱহাৰ বেয়া বিশেষকৈ নতুনকৈ চাকৰিত যোগদান কৰা বহু যুৱক যুৱতীৰ ব্যৱহাৰৰ সন্দৰ্ভত বিভিন্ন প্ৰশ্ন উত্থাপন হৈ থাকে আৰু পল্টন বজাৰৰ এই ঘটনাই আকৌ এবাৰ এই প্ৰশ্নসমূহৰ উদ্ৰেক কৰিছে আৰক্ষীয়ে কিয় ক্ষমা খুজিবলগীয়া হ'ল একাংশ আৰক্ষীৰ ভুলৰ বাবেই এতিয়া আৰক্ষীৰ নাক কটা গ'ল নেকি অত্যন্ত এক স্পৰ্শকাতৰ বিষয় লাইটটোক ৰখোৱাৰ পিছত মই ৰাস্তা পাৰ হৈ আছিলোঁ লাষ্টত মই হৈ গ'লোঁ কিয় কাৰণে বাচ্চা আছিলে লগত ট্ৰাফিক পুলিচে অহাৰ পিছত মোৰ মানে বাইকটোক ধাক্কা মাৰি আছিলে মোক মানে পেলাই দিছে পেলোৱাৰ পিছত মোক ধামধুম মাৰা ষ্টাৰ্ট কৰি দিছে মই ভাবিছোঁ কি হ'ল বা কিয় মাৰি আছে মোক তাৰপিছত ফাইনৰ কথা একো কোৱা নাই মাৰা ষ্টাৰ্ট কৰি দিছে আৰু মানে বাচ্চাও দুখ পাইছে ৱাইফো দুখ পাইছে মোক মই মানে ভৰিত দুখ পাইছোঁ মই আৰু চব পুলিচে মিলি মোক মাৰা ষ্টাৰ্ট কৰি দিছে মানে মই জি এছ ৰোডৰ পৰা আহি আছিলোঁ কিয় কাৰণে ঘৰত যাব বুলি মানে ঘৰত যাবৰ কাৰণে আহি আছোঁ চিটি চেণ্টাৰ মলৰ পৰা আহি আছিলোঁ গাড়ীবিলাক পাৰ হৈ আছে ৰাস্তাৰ ট্ৰাফিক পুলিচটো গাড়ীটো ৰোকালে মই এইটো মানে মই কিয় ৰখিম ট্ৰাফিক পুলিচ ৰোকালেতো মোক যাবই লাগিব মই যাই আছিলোঁ মই লাষ্টত হৈ গ'লোঁ লাষ্টত হোৱাৰ পিছতে মানে মোৰ গাড়ীটো পিছাই গ'ল মোক মানে এইটো মানে মাৰা ষ্টাৰ্ট কৰি দিছিলোঁ ৰং চাইডে নাই ৰং চাইডে অহা নাই লাষ্টত ৰং চাইডত আছে পুলিচ যেতিয়া মোক কৈছে গাড়ী ঘূৰাই লওক আপুনি তেতিয়া মই ৰং চাইডে আছোঁ তেতিয়া মোক আহিব নিদিয়ে ৰামভনি মোৰ মাৰ নামত গালি দিছিলে গালি দিয়াৰ পিছত মই কৈছোঁ গালি কিয় দিছে আপুনি মানে তাৰপিছত মাৰা ষ্টাৰ্ট কৰি দিছে মোক একো কৰা নাই মই